हेलो फ्रेंड्स आज आको नतुन एक भिडिओ आज आपल आलोचना करम तो कलर प्रोफाइल शीट अपना दाम कि और यू फिटिंग चार्ज लेबर चार्ज जी आपलोर यू कि खरच और केनेक टीन लगाले अपना लंग लास्टिंग गोटेखि ये भिडियो आलोचना करम तो बोलो भिडिओ तो आरम्भ करूँ तो भिडिओ तो आरम्भ करक रिकुवेस्ट करूँ जो जो मोर चेनेल सबसक्राइब करें प्लीज चेनेल सबसक्राइब कर लो और एने नतुन नतुन धरण भिडिओ आपन पाई सक प्रथम आपको देखा दीस टीन तो क्वालिटी केनेकवा है सक एने प्रोफाइलरों अपना पा ब्लेक ब्लेक धरण डिजाइन अपना कलर प्रोफाइल कलर टीन आपल पा एट टाइल्स प्रोफाइल पाए यू प्रोफाइल तो अपना पा ब्लेक ब्लेक धरण ब्लेक ब्लेक कम्पानी ब्लेक ब्लेक डिजाइन बनाए तो अपना जिको कम्पानी लगवा पे भल क्वालिटी चाह आपलो जी यूज करूँ थिकनेस तो हूँ अपना 0.35 mm यूर टीन आपन आसाम टाइप घर लगाओ बहुत भल हम ना डाँगर डाँगर गोडाउन जो बने अपर एने गोडाउनों लगवा पे बिल्डिंग ऊपर आजिकल बहुत देखी मैं इटालियन टाइप किसान डिजाइन कर नाइबा अपना धरक बिल्डिंग टप फ्लोर तो अपना आसाम टाइप घर निचिन बनाए एने जगत आपल बहुत पे चाक यू इतना मार्किंग टीनर एनेक 0.35 mm लिखा थको अपना यू चाक 0.35 mm लिखा आने मार्किंग थका टीन आपे लगभग जाते फ्यूचार कोरडेड नहय मामरे नधरे पूरा ब्रेंडेड भल कम्पनी आपनलोके टीनबोर लगाबो एने जीटी टीन कलर प्रोफाइल टीन आजिकालि बहुत कम्पनी ऊल्से किसान क्वालिटी बेहद थके क्वालिटी बेहद थका टीनबोर आपनलोके नलगाबो नहले नर्मेल टीनत कोई नर्मेल जी आयरन कोरडेड जी शीट गेलभेनाइज आयरन जी शीट थके टीनत कोई कलर कोरडेड शीट तो बेहद हो जा সেইকাৰণে আপোনালোকে ভাল কোম্পানী লগাব আৰু যেতিয়া ফিটিং কৰিব ফিটিং কৰাটো বহুত ইম্পৰ্টেন্ট তাতে পানী লিক নকৰে তাত পানী যাতে এনি টাইম লাগি নাথাকে এনেকুৱা কৈ লগালে বোলে টিনৰ ওপৰত পানী জমা হৈ থাকে সেইটো যাতে নহয় আৰু ইয়াৰ ওপৰত চাব যেতিয়া আপোনালোকে টিনটো কিনিব ইয়াৰ ওপৰত এটা প্লাষ্টিকৰ কভাৰ দিয়া থাকে এই প্লাষ্টিকৰ কভাৰটো এৰাই দিব টিন লগোৱাৰ আগত আপোনালোকে এই প্লাষ্টিকৰ কভাৰটো খুলি দিব যাতে টিনটো ওপেন থাকে বতাহৰ লগত যাতে কানেক্ট হৈ থাকে এই এনেকুৱা নহলে ওপৰত যদি পেপাৰটো থাকি যায় আপোনালোকৰ টিনটো লাহে লাহে পেপাৰটো টিনৰ লগত একদম লাগি যায় আৰু লাহে লাহে টিনটো বেয়া হবলৈ ধৰে মামৰে এটো ধৰিবলৈ লাহে লাহে মামৰে ধৰে কাৰণ তাত এই পেপাৰটোৰ মাজে মাজে পানী সোমাই যায় পানীখিনি শুকাব নোৱাৰে আৰু তাত লাগি থাকি টিনটো লাহে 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 মামৰে ধৰে সেইকাৰণে ওপৰৰ টিনটো মামৰে আপোনালোকৰ ওপৰৰ পেপাৰ যিটো থাকিব এটো আপোনালোকে খুলি পেলাই দিব চাওক এইটো দামটো এতিয়া কৈ দিছোঁ মই ইফালে চাওক ইফালে এক ফুট ধৰিছোঁ আৰু ইফালে থাকে 3.5 ফিট থাকে এইটো গোটেই এক ফিট বাই 3.5 ফিট যিটো আপোনাৰ থাকিব এইটো আপোনালোকৰ পৰিব পাৰ ৰানিং ফিট পৰিব আপোনালোকৰ 140 ফিট তাৰমানে এক ফিট বাই 3.5 ফিটৰ দাম 140 টকাৰ পৰা ৰেট ভেৰি কৰিব ডিপেণ্ড কৰিব 140 টকাৰ পৰা মই ধৰিছোঁ 140 টকা তো আপোনালোকে যদি 10 ফুটি টিন এটা কিনে 10 ফিট বাই 3.5 ফিট এটা টিন থাকিব আপোনালোকৰ তো এইটো টিনৰ দাম কিমান পৰিব পাৰ ৰানিং ফিট 140 টকা হ'লে 1400 টকা পাৰ পিচ হ'ব আপোনালোকৰ আৰু যদি 12 ফুটি টিন কিনে তো 1680 টকা এনেকুৱা পৰিব পাৰ ৰানিং ফিট ধৰক ৰেটকেইটা ফিক্স নহয় ৰেট আপ ডাউন হৈ থাকে 140 টকা মিনিমাম আপোনালোকে এইটোত পাই যাব 0.35 mmৰ দাম তো এতিয়া আহিছোঁ আমি এইটো ফিটিং চাৰ্জটোলৈ চাওক এইটো যেতিয়া আপোনালোকে ফিটিং কৰিব বহুত স্কিল লেবাৰ লগাব ভাল লেবাৰ লগাব যাতে টিনটো ফিটিং কৰোঁতে যাতে কোনো প্ৰব্লেম নহয় পানী লিক যাতে নহয় পানী লিক হ'লে কি হ'ব আপোনালোকৰ তলত যদি ফল চিলিং লগায় নাইবা চিলিঙৰ কাম যদি কৰে আপোনালোকৰ চিলিংটো বেয়া হ'ব সব আপোনালোকৰ বেয়া হৈ যাব সেইকাৰণে আপোনালোকে স্কিল মিস্ত্ৰী লগাব যাতে স্ক্ৰুটো ভালকৈ লগাব পাৰে তাত যাতে আপ ডাউন একো নহয় তাৰমানে হয় কি বস্তুটো এটা স্ক্ৰু ব্লেক ফালেদি সোমালে এনেকুৱা আইৰণ ষ্ট্ৰাকচাৰ থাকিব এটা স্ক্ৰু যদি সোমাই ভুলতে যদি ব্লেক ফালেদি সোমাই দিয়ে তো তাত আকৌ ব্লেক এটা ফুটা হৈ যায় এইটো ফুটা দি পানী লিক কৰাৰ চান্সটো বহুত বেছি থাকে সেইকাৰণে আপোনালোকে স্কিল লেবাৰ লগাব যাতে কামবোৰ বহুত ধুনীয়াকৈ কৰিব পাৰে কোনো প্ৰব্লেম যাতে নহয় আৰু লিকো যাতে নকৰে তো চাওক এইটো আপোনালোকৰ পাৰ স্কোৱাৰ ফিটত ৰেট পৰে আপোনালোকৰ পাৰ 10 ফুট বাই 3.5 ফিট আপোনালোকৰ যদি টিন এটা থাকে তো এইটো আপোনালোকৰ পাৰ ৰানিং ফিট হিচাপ স্কোৱাৰ ফিট হিচাপত ৰেটটো পৰিব 10 ফিট বাই 3.5 ফিট হ'লে 35 স্কোৱাৰ ফিট হয় আপোনালোকৰ হ'লে পাৰ ৰানিং
স্কোয়ার ফিটত ধরক আপনার 6 টাকা টু 7 টাকা আপনার পার রানিং স্কোয়ার ফিটত এইটো পড়িব। তো 7 টাকা কো যদি ধরো মই 35 স্কোয়ার ফিটত 245 পার পিস টিন পরে আপনার যদি ঘর এখনত মই সাপোজ ধরিছো 50 পিস টিন এখন লগালে আপনার তো তেতিয়া আপনার 12,250 টাকা আপনার খরচ যাব। তো সেই মতে আপনাদের খরচটা ওলাই লোক পড়ব, টিনের খরচ আর টিনের ফিটিং ওর চার্জটা গোটেখিন ওলাই লোক পড়ব। তো আশা করছো ভিডিওটা আপনার উপকৃত হব, আপনার কারণে হেল্প হব। আর যদি ভিডিওটা ভালো লাগে প্লিজ লাইক কমেন্টস আর শেয়ার করব। থ্যাংক ইউ সো মাচ।